কাইলৈ অসমলৈ আহিব নিৰ্বাচন আয়োগৰ দল দলটোত আহিব মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰ আহিব নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেল আৰু অনুপ চন্দ্ৰ পাণ্ডেয়া লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ কৰিব আলোচনা বুধবাৰে গুৱাহাটীত সকলো জিলা আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে হোটেল ৰেডিচন ব্লুথ হ'ব নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কে আলোচনা উপস্থিত থাকিব ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়াকে ধৰি বহু জ্যেষ্ঠ বিষয়া যিহেতু নিৰ্বাচন আয়োগে প্ৰতিখন ৰাজ্যলৈ যাব আৰু উৰিষ্যাৰ পাছত এইবাৰ অসমলৈ আহিব কাইলৈ দিনটোত অসমত আহি উপস্থিত হ'ব নিৰ্বাচন আয়োগৰ দলটো আৰু অসমত নিৰ্বাচন কেতিয়া হ'ব কেনেধৰণে নিৰ্বাচন অনুষ্ঠিত হ'ব সকলো দিশ ভালদৰে তেওঁলোকে চোৱা চিতা কৰিব দলটোত আহিব মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰ লগতে আহিব নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেল আৰু লগত অনুপ চন্দ্ৰ পাণ্ডে লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ কৰিব আলোচনা বুধবাৰে গুৱাহাটীত সকলো জিলা আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে হোটেল ৰেডিচন ব্লুথ হ'ব নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কে আলোচনা উপস্থিত থাকিব ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়াকে ধৰি বহু জ্যেষ্ঠ বিষয়া জামুগুৰি হাতৰ এক খবৰ চকীহাটত পথ দুৰ্ঘটনা য'ত আহত হৈছে নজন লোক টাটা নেকশ্যন আৰু ই ৰিক্সাৰ মাজত সংঘৰ্ষ এই দুৰ্ঘটনাত তিনিটি শিশুসহ গুৰুতৰভাৱে আহত হৈছে নজন আহতসকলক মিছন হস্পিটেল আৰু টাইমছ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে ই ৰিক্সাখনত আছিল সাতজন যাত্ৰী টাটা নেকচন গাড়ীখনত আছিল দুজন আৰোহী এয়া জামুগুৰিহাটৰ চকী ঘাটৰ পথ দুৰ্ঘটনাৰ খবৰ য'ত আহত হৈছে নজন লোক টাটা নেকশন আৰু ই ৰিক্সাৰ মাজত সংঘৰ্ষ হয় তাত এই দুৰ্ঘটনাত তিনিটা শিশুসহ গুৰুতৰভাৱে আহত হৈছে নজন লোক আহতসকলক ইতিমধ্যে স্থানীয় ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এই রিক্সা আছিল সাতজন যাত্রী আর টাটা ন্যাকশন গাড়ীখনত আছিল দুজন আরোহী আজি আবলির ভাগত এই পথ দুর্ঘটনা সংঘটিত হয় এই পথ দুর্ঘটনার পাশর দৃশ্য আহত হয়েছে এই দুর্ঘটনার ফল আনফলে লক্ষিমপুরত শুকাবহ ঘটনা ৰেলৰ খুন্দাত বন্যির মৃত্যু হয়েছে দুলুং সংৰক্ষিত বনাঞ্চলত এই ঘটনা ঘটনাক লৈ সমগ্ৰ অঞ্চলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ ৰেলৰ খুন্দাত বন্য হস্তিৰ মৃত্যুৰ খবৰ এয়া লখিমপুৰৰ খবৰ দুলুং সংৰক্ষিত বনাঞ্চলত এই ঘটনা সংঘটিত হৈছে ঘটনাক লৈ অঞ্চল জুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰেলৰ খুন্দাত পুনৰ এবাৰ বন্য হস্তিৰ মৃত্যুৰ খবৰ দুৰ্ভাগ্যজনক এক খবৰ দোলুং সংৰক্ষিত বনাঞ্চলত এই ঘটনাটো সংঘটিত হয় আৰু নিশাৰ ভাগতেই এই ঘটনাটো সংঘটিত হৈছে আৰু এই ঘটনাৰ পাছত তাত ৰেলৰ যাত্ৰা সেই পথেদি বন্ধ হৈ পৰিছে আমাৰ জোৰ চাই গাড়ীখন লৈ আহিছে ট্ৰেইনখন লৈ আহিছে আহি পেলাই এটা হাতী খুন্দিয়াই মাৰিব আপোনাৰ পৰা তাত আগত মানুহে ভিতৰতো গাড়ীখন এইবাৰ চিপাঝাৰৰ ন আলীত ভূমিকেন্দ্ৰিক সংঘাত দুই ফৈদৰ সংঘাতত গুৰুতৰভাৱে আহত তিনিজন এটুকুৰা ভূমিক লৈ দুই ভাতৃৰ মাজত হৈছিল সংঘাত আহত মহৰম আলী আনৰি বেগম আৰু মিন হাজুল হক আলাউদ্দিন হক আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে অভিযোগ উখাপন হৈছে জুং বাহ লৈ আক্ৰমণ কৰে তিনিজন লোকক মহৰুম আলিৰ নামত থকা ভূমি আলাউদ্দিনে দখল কৰিবলৈ অহাৰ অভিযোগ আহতসকলক চিপাঝাৰ সামূহিক স্বাস্থ্যকেন্দ্ৰত ভৰ্তি কৰোৱা হয় মোৰ বাবা মা আৰু সৰু ভাইটিক মোৰ দেউতাৰ নামৰ মাটিয়ে দহৰত তেওঁলোকে দেউতাৰ মাটিখিনিত দেউতাই খেতি কৰিব গৈছে যোৱাৰ পিছত দেউতাৰ ভায়েক এজনে আৰু দুজন ল'ৰা তিনিজনে লগ লাগি আহি কিনে মা দেউতা আৰু ভাইটিক বহুত বেয়াকৈ প্ৰহাৰ কৰে তাৰ ফলত মাৰ ইয়াতে বুবৰ শাৰী হাত ভাঙিছে হাত ভাঙিছে দেউতাৰ হাত ভাঙিছে তাৰপিছত দেউতাৰ ইয়াতে ভৰিত সাপাৰ মাৰিছে জোখ মাৰিছে সিহঁতে তাৰপিছতে মাথাত ফাটিছে ভাইটিৰ মাথা ফাটিছে মানে গুৰুতৰভাৱে আহত হৈছে এওঁলোক এতিয়া আমি তেওঁলোকক ৱাল জিৰট মাতি কিনে ঘৰৰ পৰা তাৰ পৰা মানে য'ত মাৰপিট হৈছে সেই ঠাইডোখৰৰ পৰা চিপাজাৰ মেডিকেলত লৈ আনিছোঁ কিন্তু চিপাজাৰ মেডিকেলৰ পৰা অৰ্থাৎ অলৰেডি এতিয়া মানে এইখিনি নৰ্মেলি যিখিনি ট্ৰিটমেণ্ট হয় সেইখিনি কৰিছে আৰু এতিয়া গুৱাহাটী ৰেফাৰ কৰিছে এতিয়া গ্ৰহ নক্ষত্ৰইও যেন বিৰোধীৰ বিপক্ষেহে গতি কৰিছে ঠিক এই ধৰণৰ কথাই কৈছে কালপুৰুষ পঞ্জিকাই হয় প্ৰকাশ পালে কালপুৰুষ পঞ্জিকা আৰু আজি প্ৰকাশ পোৱা কালপুৰুষ পঞ্জিকা মতে এইবাৰো শুভ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গণনা মতে অসমৰ ৰাজনীতিটো শুভ ফল আছে হিমন্ত বিশ্ব শৰ্মাৰ একক সংখ্যাগৰিষ্ঠতা লাভ কৰিব বিজেপিয়ে যাৰ বাবে অসমত এইবাৰ বিৰোধী শূন্য হ'ব অসমত লোকসভাৰ আসন বাৰখন পোৱাৰ সম্ভাৱনা আছে শাসকীয় পক্ষই আৰু দুহেজাৰ ছাব্বিছ চনলৈ ৰাহুৰ দশা আছে ভূপেন বৰাৰ ৰাহুল গান্ধীৰ দশা গণনা অনুসৰি এই বৰ্ষটো ভাল নহয় ৰাহুল গান্ধীৰ বাবে ৰাহুল গান্ধীয়ে ঠায়ে ঠায়ে সুনাম লাভ কৰিব কিন্তু কষ্ট হ'ব তেওঁৰ সন্মান পাব কিন্তু তেওঁৰ কষ্ট দুগুণ হ'ব এক প্ৰকাৰ এতিয়া বিৰোধীৰ বিৰুদ্ধে যেন গ্ৰহণ নক্ষত্ৰও গতি কৰিছে তেনে এক ইংগিতে দিছে কালপুৰুষ পঞ্জিকাই প্ৰেক্ষাপ আমাৰ গণনাত দেখা গৈছে ভাৰতবৰ্ষৰ মকৰ ৰাশিৰ অন্তৰ্গত এখন দেশ এই মকৰ ৰাশিৰ দ্বিতীয়ত শনি মঙ্গল তৃতীয়ত ৰাহু বোধ চতুৰ্থত ৰবি বৃহস্পতি ষষ্ঠত চন্দ্ৰ নৱমৎকেইটা অৰ্জন কৰিছে এই বছৰটি ভাৰতৰ বাবে উল্লেখযোগ্য পৰিৱৰ্তনৰ বছৰ হ'ব স্বাস্থ্য ক্ৰীড়া শিল্প বিজ্ঞান প্ৰতিৰক্ষা আদি বিষয়ত উল্লেখযোগ্য সফলতা লাভ কৰিব ওচৰ চুবুৰীয়া দেশসমূহৰ লগত সদভাৱ বজাই ৰাখিব পাৰিব অৰ্থনৈতিক ক্ষেত্ৰত বিভিন্ন উৎস উপাৰ্জন বৃদ্ধি কৰিব পাৰিব ভাৰতৰ উত্তৰ পশ্চিম অঞ্চলত ধুমুহা বানপানী গতিবৃদ্ধিৰ যুগ দেখা যাব উদ্বনিমলৰ অশুভ প্ৰভাৱত আৰু সন্তাসবাদ মৌলবাদী শক্তি আদিয়ে অস্থিৰ কৰিবলৈ চেষ্টা কৰিব যদিও বৃহস্পতিৰ শুভ প্ৰভাৱত চৰকাৰে কঠোৰ হাতে দমন কৰিবলৈ সক্ষম হ'ব ৰাজধানী দিল্লীত অধিক সতৰ্ক নহলে বিছুত এইবাৰ লুৰিণজ্যোতি গগৈৰ খবৰ কাৰণ ভোটযুদ্ধৰ পূৰ্বে গভীৰ সংকটত পৰিছে জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ বিৰোধীৰ সমৰ্থন লৈ ডিব্ৰুগড়ৰ পৰা সাংসদ হোৱাৰ আশা পুহি ৰাখিছিল যদিও হঠাৎ বিজেপিৰ প্ৰাৰ্থীয়ে লগালে আউল কিয়নো ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিলে শক্তিশালী প্ৰাৰ্থী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক স্বাভাৱিকতে বিগত বিধানসভা নিৰ্বাচনত দুটাকৈ সমষ্টিত পৰাজিত হোৱা লুৰিণজ্যোতিয়ে এইবাৰ ডিব্ৰুগড়ত সৰ্বানন্দৰ সৈতে ৰিক্স ল'ব খোজা নাই ফলত এক নিৰাপদ সমষ্টিৰ সন্ধান কৰিছে যুৱ নেতাজনে লখিমপুৰ সমষ্টিৰ চৰ্চাত আহিছে যদিও এই মুহূৰ্তলৈকে স্থিতি স্পষ্ট কৰা নাই লুৰিণজ্যোতি গগৈয়ে ইফালে লুৰিণজ্যোতিৰ এই অৱস্থাৰ সুযোগ লৈ উপৰ্যপৰি কটাক্ষ আৰু তীৰ্যক মন্তব্য কৰিছে বিজেপিৰ মন্ত্ৰী বিধায়কে মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা আৰু সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাকে ধৰি বিভিন্নজনে লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ৰ পৰা পলায়ন কৰিছে বুলি কটাক্ষৰে ক্ষত বিক্ষত কৰিছে লুৰিণজ্যোতিক ইফালে ফোনকলৰ ৰাজনীতিও তুংগত উঠিছে ডিব্ৰুগড় আৰু লখিমপুৰত অসম জাতীয় পৰিষদৰ সম্পাদক জগদীশ ভূঞাই নিৰ্বাচনত সহায় বিচাৰি লখিমপুৰ জিলা বিজেপিৰ সভাপতি ফণী বৰুৱালৈ ফোন কৰা বুলি বিজেপি শিবিৰে প্ৰচাৰ কৰাৰ পিছত জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ প্ৰতি অভিযোগ উখাপন হৈছে বিজেপিৰ কেন্দ্ৰীয় নেতাইও জাতীয় যুৱ শক্তিৰ সম্পাদক ৰূপজ্যোতি শইকীয়ালৈ ফোন কৰি সহায় ভিক্ষা কৰা বুলি জনালে জাতীয় যুৱ শক্তিয়ে এক কথাত ক'বলৈ গ'লে আন এক অভাৱনীয় ৰাজনৈতিক সংকটৰ সন্মুখীন হৈছে প্ৰতিবাদী যুৱনেতা আৰু লুৰিণজ্যোতি গগৈৰ বাবে এতিয়া সংকটৰ ওপৰত সংকট নামি অহা বুলি বিজেপিয়ে দাবী কৰিছে অধিক জনাব লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনে লখিমপুৰত এতিয়া সোনকলক লৈ ৰাজনীতি আৰম্ভ হৈছে জগদীশ ভূঞাই লখিমপুৰ জিলা সভাপতি বিজেপিৰ জিলা সভাপতি ফণী বৰালৈ ফোন কল কৰাৰ বিষয়ে ইতিমধ্যে দৰ্শকসকলে গম পাইছে কিন্তু সেয়াই যথেষ্ট নহয় যে যি জাতীয় পৰিষদ জাতীয় পৰি পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তি যুৱ শক্তিলৈও ফোন কৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতাই আচৰিত কথা যে ফোন কলক লৈ লখিমপুৰত এতিয়া নতুন ৰাজনীতি আৰম্ভ হৈছে নিৰ্বাচনী দিন চমু চাপি অহাৰ লগে লগে এই ৰাজনীতিৰ যিখন খেল খেলখন আৰম্ভ হৈছে ফোন কলেৰে মোৰ লগত জাতীয় যুৱ শক্তিৰ লখিমপুৰ জিলাৰ সভাপতি সম্পাদক দুয়োজন আছে তেখেতসকলৰ পৰা মই সবিশেষ জানিম যে আপোনালৈ এটা বিশেষ কল আহিছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ পৰা সেই বিষয়ে অকণমান কওকচোন কি কি ক'লে হয় এটা বুলিয়ে নহয় বিজেপিৰ বিভিন্নজন বিভিন্ন ব্যক্তিয়ে আমাৰ লগত যোগাযোগ কৰিছে যে যদি লুইনজ্যোতি গগৈ ডাঙৰীয়া লখিমপুৰত ইলেকশ্যন খেলে তেতিয়াহ'লে তেখেতসকল প্ৰধান বৰুৱা ডাঙৰীয়াক পৰা আঁতৰি থাকি লুইনজ্যোতি গগৈ ডাঙৰীয়াক সহায় কৰিবৰ কাৰণে তেখেতসকল প্ৰস্তুত হৈ আছে সেইটো বিজেপিৰ মাজতে এটা বিভাজনমুখী ৰাজনীতি হৈছে বুলি আমি আপোনাক ফোন কৰি সেইটো অফাৰ কৰিছে মানে যে তেওঁলোকে সহায় কৰিছে হয় নাম ক'ব পাৰিব নেকি কেনেকুৱা ধৰণৰ নামটো কোৱাৰ পৰা বিৰত থাকিম যিহেতু তেখেতসকলে সেই কথাটো গোপনে ৰাখিছে আপুনি তেখেতক আগতে চিনি পায় নে সেইজন লিডাৰ বা নেতৃত্বক নে নতুনকৈ আপোনাৰ ফোন নাম্বাৰ কালেক্ট কৰি আপোনালৈ ফোন কৰিছোঁ আগতে এসময়ত বিজেপিৰ দায়িত্বত আছিলোঁ সেই হাতত তেখেতৰ লগত এটা সম্পৰ্ক আছে কিন্তু মই সভাপতিৰ পৰা জানিবলৈ যাম যে চাওক যে লখিমপুৰৰ বিধায়ক মানৱ ডাকাই লুণজ্যোতি গগৈক ধুবুৰীত লেচম খেলিবৰ কাৰণে পৰামৰ্শ দিছে ধুবুৰীত হেনো বিশেষ সম্প্ৰদায়ে তেওঁক সহায় কৰিব আপুনি কি ক'ব লখিমপুৰীয়া হিচাপে বা আপোনাৰ আপোনালোকৰ প্ৰাৰ্থী এজন ক'ব লাগিব যে জাতীয়তা শিবিৰ জাতীয়তাবাদী শিবিৰৰ শক্তিশালী প্ৰাৰ্থী লুনজ্যোতি গগৈ যদি লুনজ্যোতি গগৈক তেনেদৰে তুচ্চত আছিল্য কৰা উপভোগ অনুভৱ হোৱা নাই এইটো অতিকৈ হাঁহি উঠা কথা কাৰণ আমাৰ জাতীয় যুৱ শক্তি বা জাতীয় পৰিষদৰ বা আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ত ইলেকশ্যন খেলিব আমিহে সমষ্টি নিৰ্ধাৰণ কৰিম তেখেতলোকে ক'বলগীয়া কি তেখেতলোকে আমাক লৈ কিয় ইমান মাথা মানে মাৰিবলগীয়া হৈছে গতিকে সেইটো একে একবাৰে হাঁহি উঠা কথা ধুবুৰীত খেলক লখিমপুৰত খেলক ডিব্ৰুগড়ত খেলক এইটো আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ব তেখেতলোকেতো ক'বলগীয়া তাত কোনো কথা নাই তেখেতলোকেহে ভয় খাইছে জানো চা ডিব্ৰুগড়ত সৰ্বান্বচোন ইমান ডাঙৰ এজন প্ৰাৰ্থী হাৰি যাব পাৰে সেইটো ভয়তে তেখেতলোকে আমাক এইবিলাক মানে কি মানুহবিলাকক ভীতিগ্ৰস্ত কৰিবলৈ এইবিলাক কথা কৈছে জাতীয় পৰিষদৰ ভাতৃ সংগঠনৰ নেতৃত্ব হিচাপে আপুনি কি অনুভৱ কৰিব যে লখিমপুৰত যদি লুলজ্যোতি গগৈয়ে টিকেট লৈ ইয়াৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়াহ'লে আপোনালোকৰ কেনেকুৱা অনুভৱ হ'ব আমিতো খুবেই আনন্দিত হ'ম কিন্তু এটা কথা তেখেতলোকে যিটো প্ৰচাৰ কৰি আছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক টিকেট দিয়াৰ কাৰণে লুলজ্যোতি গগৈ লখিমপুৰলৈ পলাইছে আমাৰ পলয়ন ভাৱটো আমাৰ নাই কাৰণ কেলৈ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ইমান এটা উদ্যপ্ত কণ্ঠ আছে তেখেতে বেলেগ বিজেপি বা কাৰোবালৈ নগৈ তেখেতে এটা দলক নেতৃত্ব দিছে আনফালে নাম নোলোৱাকৈ লুৰিণজ্যোতি গগৈক পৰামৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত তিনিটা বিশেষ সমষ্টি আছে ডিব্ৰুগড় বা লখিমপুৰ কৰি লাভ নাই যায় যদি সেই তিনিটা সমষ্টিলৈ যাওক তেতিয়াহে কিবা এটা লাভ হ'ব বিৰোধীৰ যিবিলাক প্ৰাৰ্থীৰ নাম ওলাইছে সেইবিলাকৰ নাম অসমৰ মানুহে নাজানে বুলিও কটাক্ষ মুখ্যমন্ত্ৰীৰ তিনিটা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত তিনি লাখ ভোটৰ হাৰিব তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিবও পাৰে মই নাজানো কোনোবাই যদি কোনোবা চিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওঁ নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেইন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব ইফালে গৌৰৱ গগৈকো কটাক্ষ কৰিবলৈ নেৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈ টিভিৰ ষ্টুডিঅ'ৰহে নাম তেনে নামক লৈ টেনশ্যন নলয় বিজেপিয়ে এঘাৰখন আসনত বিজেপিৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে তিনিখন আসনতহে বিজেপিৰ সৈতে কংগ্ৰেছ বা এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ আপুনি যাৰ নাম কৈছে এইবিলাক নাম আমি টেনশ্যনে লোৱা নাই আমি চিন্তাও কৰা নাই এইবিলাক আমি এইবিলাক আপোনালোকৰ টিভি ষ্টুডিঅ'ৰ নাম হয় মানুহৰ মাজৰ নাম নহয় চক তিনিটা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত তিনি লাখ ভোটত হাৰিব তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিবও পাৰে মই নাজানো কোনোবাই যদি কোনোবা চিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওক নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব পলম হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা এশ পঞ্চাছ ঘণ্টাৰ পিছতহে ঘোষণা হ'ব প্ৰাৰ্থীৰ তালিকা নাম দিল্লীত এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত হৈছে যদিও নিৰ্বাচন কমিটিৰ অনুমোদনৰ পিছতহে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীসকলৰ নাম ভূপেন বৰাই এই কথা উল্লেখ কৰিছে উল্লেখযোগ্য যে অহা সাতৰ পৰা ন মাৰ্চলৈ অনুষ্ঠিত হ'ব এ আই চি চিৰ নিৰ্বাচনী কমিটিৰ বৈঠক এই বৈঠকৰ অনুমোদনৰ পিছতহে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব প্ৰাৰ্থীৰ নাম ৰাহুল গান্ধীৰ ভাৰত জোৰো নিয়াই যাত্ৰাত ব্যস্ত থকাৰ বাবে অকল অসমৰে নহয় সকলো ৰাজ্যৰে প্ৰাৰ্থীৰ তালিকা ঘোষণাত পলম হৈছে কিন্তু শাসকীয় দল বিজেপিয়ে ইতিমধ্যে এশ পঁচান্নব্বৈটা সমষ্টিত ঘোষণা কৰিছে প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাত পলম হৈছে যাৰ বাবে বহুতে সমালোচনাও কৰিছে বিশেষকৈ শাসকীয় পক্ষই যে তেওঁলোকে প্ৰাৰ্থী তালিকা বা প্ৰাৰ্থী বিবেচনা কৰিবই পৰা নাই কাৰণ তেওঁলোকৰ মাজত দল বহুত আছে সেয়েহে সেই দলবোৰৰ আনকি কমিটিও গঠন হোৱা নাই সেইবাবে হয়তো পলম হৈছে নিৰ্বাচনো পাৰ হৈ যাব পাৰে বুলি ইটিকিং কৰিছে ইফালে কংগ্ৰেছে এতিয়াও প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত তীৰ্জক মন্তব্য কৰি বিজেপি সাংসদ দিলীপ শইকীয়াই ক'লে মিত্ৰ দলে প্ৰাৰ্থী ঘোষণা কৰে মানে নিৰ্বাচনে পাৰ হৈ যাব শুনাব বিচাৰিছোঁ দিলীপ শইকীয়াৰ সেই ভাষ্য তেওঁলোকৰ আকৌ বহুত দল বহুত নহয় দলৰ আকৌ তেওঁলোকৰ ভোট কমিটিও বনোৱা নাই সেইবিলাক বনাব লাগিব সেইবিলাক বনাওঁতে সময় লাগিব বোধহয় ইলেকশ্যনটো পাৰ হৈ যাব তেতিয়ালৈকে ভোট কমিটিবিলাক হ'ব ধন্যবাদ পুনৰ নগাঁও আখ্যান নগাঁও সমষ্টিতে টিকট পাব বুলি আশাবাদী সাংসদ প্ৰদ্যুৎ বৰদলৈ সমষ্টিটো টিকটৰ বাবে আবেদন কৰিছে বুলি জানিবলৈ দি বৰদলৈ কয় যে দলীয় নেতৃত্বৰ ওপৰত আছে তেওঁৰ গভীৰ আস্থা মই এজন যিটোক ইংৰাজী চিটিং এম পি বুলি কয় মই এতিয়া ইয়াৰে সাংসদ নগাঁও সংসদীয় এলেকাৰ আৰু মই আশা কৰিছোঁ দলে চাগে মোক দায়িত্ব মোক আকৌ চাগে নিৰ্বাচন কৰিব আৰু নিৰ্বাচন কৰিলে স্বাভাৱিকতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম ইউ ডি এফৰ লগততো আমাৰ কোনো ধৰণৰ সংশ্লৱেই নাই তেওঁলোকে বহুত ক্ষেত্ৰত আমি সন্দেহ কৰোঁ যে তেওঁলোকে ৰুলিং বিজেপিৰ লগত হাত মিলাই পেলাই তেওঁলোকৰ বি টিম হিচাপে তেওঁলোকে কাম কৰি আহে গতিকে তেওঁলোকে মই আজি যদি ইয়াৰ পৰা যদি কংগ্ৰেছৰ পুনৰবাৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰতি কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে থিয় দিওঁ স্বাভাৱিকতে মুখ হৰুৱাবৰ কাৰণে ইউ ডি এফে উঠি পৰি লাগিব তেওঁলোকে কেণ্ডিডেট দিব মোক ঘৰুৱাবৰ কাৰণে চেষ্টা কৰিব সেইবিলাক ৰাজনীতিৰ অংগ কিন্তু সাধাৰণ ৰাইজৰ সিদ্ধান্ত লাগিব সিদ্ধান্ত ল'ব আৰু আমি আমাৰ মনত অকণো সন্দেহ নাই যে সাধাৰণ ৰাইজে আমাক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে যিকোনো প্ৰাৰ্থীকে তেওঁলোকে সাধাৰণ ৰাইজে আশীৰ্বাদ কৰিব

ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথন স্টিল শ্লোগান আপকি বার চারশো পার সেই সময় কংগ্রেস মাত্র পঞ্চাশটাতে সীমিত থাকিব এনে ধরনের আশঙ্কা রাজনৈতিক বিশ্লেষক সকলে প্রকাশ করব কংগ্ৰেছত কেৰুণ ক'ত এইটোৱেই ডাঙৰ প্ৰশ্ন আৰু প্ৰাসংগিক প্ৰশ্ন মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ বৰ্তমান ৰাষ্ট্ৰীয় সভাপতি আশী বছৰীয়া মল্লিকাৰ্জুন খাৰ্গে যদিও তেওঁ কিছু পদক্ষেপ গ্ৰহণ কৰিছে কিন্তু তেওঁ পাৰিবনে এই যি ডুবন্ত নাওখন এই নাওখনক উদ্ধাৰ কৰিব এই জাহাজখনক উদ্ধাৰ কৰিব আশী বছৰ বয়সত তেওঁৰ স্বাস্থ্যই আজিৰ যি কম্পিটিটিভ পলিটিক্স সেই কম্পিটিটিভ পলিটিক্সত প্ৰতিযোগিতা প্ৰতিযোগিতামূলক ৰাজনীতিত যি ধৰণে কষ্ট কৰিব লাগে সেইধৰণে আশী বছৰীয়া এই বৰ্ষীয়ান ৰাজনীতিবিদজনে কৰিব পাৰিবনে এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হয় কংগ্ৰেছে বিগত সময়ত নিজেই কৰা ঐতিহাসিক ভুলবোৰৰ পৰা শিক্ষা গ্ৰহণ কৰিলেনে এই এক ডাঙৰ প্ৰশ্ন ঊনৈছশ চৌৰাশী চনত কংগ্ৰেছে চাৰিশখনতকৈ অধিক আসন দখল কৰিছিল ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈছিল কিন্তু তাৰ পিছত চৌৰাশীৰ পিছত যোৱা চল্লিছটা বছৰে কংগ্ৰেছে মাত্ৰ দুবাৰ মাত্ৰ দুবাৰ দুশতকৈ অধিক আসন স্পৰ্শ কৰিবলৈ সক্ষম হৈছিল প্ৰথমবাৰ ঊনৈছশ একান্নব্বৈ চনত কংগ্ৰেছে লাভ কৰিছিল দুশ চৌৰাল্লিছখন আসন সেইবাৰ নিৰ্বাচনৰ পূৰ্বে ঊনৈছশ একান্নব্বৈ চনৰ একৈছ মে' তাৰিখে তামিল টাইগাৰ্ছে আত্মঘাতী বোমাৰে ৰাজীৱ গান্ধীক হত্যা কৰিছিল আৰু ৰাজীৱ গান্ধী হত্যাৰ পিছত কংগ্ৰেছৰ কংগ্ৰেছৰ সমৰ্থনত এক ঢৌৰ সৃষ্টি হৈছিল সেই সমগ্ৰ দেশত আৰু সেই ঢৌৰ বুকুচাত উঠি কংগ্ৰেছে সেইবাৰ ঊনৈছশ একানব্বৈ চনত দুশ চৌৰাল্লিছখন আসন পাবলৈ সক্ষম হৈছিল তাৰপিছত দুহেজাৰ ন চনত দুহেজাৰ ন চনত দুশ নখন আসন পাবলৈ সক্ষম হৈছিল কংগ্ৰেছ দলে কিন্তু সেই দুশখন আসন স্পৰ্শ কৰাৰ ক্ৰেডিট সেই ৰাজনৈতিক বিশ্লেষকে মনমোহন সিঙক ডক্টৰ মনমোহন সিঙক দিব বিচাৰে যদিওবা সেই যে নিৰ্বাচন সেই নিৰ্বাচনৰ নেতৃত্ব ছোনিয়া গান্ধীয়ে বহন কৰিছিল আৰু সেইবাৰ বিজেপিয়ে যি যিধৰণে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল এল কে আদৱানীৰ নেতৃত্বত বিজেপিয়ে বহুকেইটা বুনিয়াদী ভুল কৰিছিল যি ভুলৰ কাৰণে সেইবাৰ কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিছিল এনেধৰণৰ মন্তব্য ৰাজনৈতিক বিশ্লেষকৰ ইয়াৰ বিপৰীতে বিজেপিলৈ মন কৰক ঊনৈছশ চৌৰাশী চনত বিজেপিয়ে মাত্ৰ লাভ কৰিছিল দুখন আসন দুখন আসন লাভ কৰাৰ পিছত বিজেপিৰ যিসমূহ নেতা তেওঁলোকে দল ত্যাগ কৰা নাছিলে তেওঁলোকে ৰাম মন্দিৰ আন্দোলন আৰম্ভ কৰিছিল বা দলটোক শক্তিশালী কৰাত অগ্ৰাধিকাৰ দিছিলে আৰু সেই তাৰেই ফলস্বৰূপে ঊনৈছশ ঊনানব্বৈ চনৰ যি নিৰ্বাচন সেই নিৰ্বাচনত পঁচাশীখন আসন পাবলৈ সক্ষম হৈছিল ভাৰতীয় জনতা পাৰ্টীয়ে আৰু ঊনৈছশ একান্নব্বৈ চনত সেই ভাৰতীয় জনতা পাৰ্টীয়ে যদিও বা নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈছিল কংগ্ৰেছে চৌৰাল্লিছখন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে এশ বিছখন আসন লাভ কৰি প্ৰধান বিৰোধী দল হিচাপে সংসদৰ মজিয়াত লোকসভাৰ মজিয়াত আত্মপ্ৰকাশ কৰিছিলে বিজেপি দলৰ এই অনুশাসনৰ ফলতেই ইয়াৰ সুফল বিজেপি দলে লাভ কৰিছে বুলি আজি বহুজনে এ আৰ ডি এফে প্ৰায় চূড়ান্ত কৰিছে তিনিটা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম অৱশ্যে কৰিমগঞ্জ সমষ্টিত দুজনকৈ সমান দাবীদাৰ ওলোৱাত সিদ্ধান্ত লোৱাত বিপাগত পৰিছে বটৰুদিন আজমল আজি অনুষ্ঠিত হোৱা জেনেৰেল কাউন্সিলৰ বৈঠকত প্ৰাৰ্থিত্ব সন্দৰ্ভত সবিশেষ আলোচনা কৰে এই বৈঠকতে ধুবুৰীত বটৰদিন আজমল আৰু নগাঁৱত বিধায়ক আমিনুল ইছলামৰ প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত কৰা হয় কৰিমগঞ্জ সমষ্টিত ডাঃ বাহাৰুল ইছলাম চৌধুৰী আৰু শফিকুল ইছলামৰ নাম চৰ্চালৈ আহে যদিও চূড়ান্ত সিদ্ধান্ত ল'ব নোৱাৰিলে জেনেৰেল কাউঞ্চিলে দুইএনের ভিতর করিমগঞ্জের প্রার্থী চূড়ান্ত হব বলে এ আইডিএফ সূত্র প্রকাশ পাইছে যেহেতু নির্বাচনের গরম বতাহ বলি আছে এ আইডিএফেও প্রার্থী চূড়ান্ত করব আলোচনা অনুষ্ঠিত করেছে কাউন্সিল এ আই এই এফ দলের বৈঠক আর সেই বৈঠকতেই প্রায় চূড়ান্ত করেছে তিনটা লোকসভা সমির প্রার্থীর নাম অবশ্যই করিমগঞ্জ সমষ্টিক লো এতিয়াও দুধুর মুধুর স্থিতি বর্তি আছে দুজনকৈ সমান দাবীদাৰ ওলোৱাতেই লোৱাত বিপাগত পৰিছে বটৰুদিন আজমল আজি অনুষ্ঠিত হোৱা জেনেৰেল কাউন্সিলৰ বৈঠকত প্ৰাৰ্থিত্ব সন্দৰ্ভত সবিশেষ আলোচনা কৰে এই বৈঠকতে ধুবুৰীত বটৰুদ্দিন আজমল আৰু নগাঁৱত বিধায়ক আমিনুল ইছলামৰ প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত কৰা হয় কিন্তু কৰিমগঞ্জ সমষ্টিত ডাঃ বাহাৰুল ইছলাম চৌধুৰী আৰু শফিকুল ইছলামৰ নাম চৰ্চালৈ আহে যদিও চূড়ান্ত সিদ্ধান্ত ল'ব নোৱাৰিলে জেনেৰেল কাউঞ্চিলে আমাৰ তিনিটা চিট ওলাব লাগে আমাৰ ধুবুৰী ওলাব লাগে কৰিমগঞ্জ যাব লাগে আৰু নগাঁও মই আছো আমাৰ আমাৰ এম এল এ নগাঁৱত দিছো এই তিনি মাহৰ পৰা কাম কৰি আছে কৰিমগঞ্জত দুইজনে কাম কৰি আছে এতিয়া হ'ব পাৰে আজি ৰাতিলৈকে আমি বহি একজনক ঠিক কৰিম ইফালে প্ৰাৰ্থীক প্ৰক্ষেপ্ত কৰা সমষ্টিক লৈ এ আই ডি এফৰ প্ৰস্তাৱ বিজেপিক প্ৰতিৰোধ কৰিব পৰা প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনাব এ আই ডি এফে আজিৰ বৈঠকত এই প্ৰস্তাৱ গ্ৰহণ কৰে এ আই ডি এফে এই কথা জনালে দলটোৰ মুখপাত্ৰ চম্পক কলিতাই বিৰোধী শূন্য হ'ল অৰুণাচল প্ৰদেশ আজি দুজনকৈ বিধায়কে কংগ্ৰেছ ত্যাগ কৰি যোগ দিলে বিজেপিত এই বিধায়ক দুজন হ'ল লম্বু টায়েং আৰু চকত আবহ অৰুণাচল বিজেপিৰ উপ সভাপতি তাৰ তাৰাকককে ধৰি বহু শীৰ্ষ নেতাৰ উপস্থিতিত গেৰুৱা বসন পিন্ধে বিধায়ক দুজনে এতিয়া অৰুণাচল বিধানসভাত একমাত্ৰ বিৰোধী বিধায়ক হিচাপে থাকিল প্ৰাক্তন মুখ্যমন্ত্ৰী নৱাম টকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ প্ৰাকখনত বিৰোধী শূন্য হৈ পৰিল পাহাৰীয়া ৰাজ্যখন नहीं वो ये अलग अलग पार्टी था हम तो पहले से एसोसियट मेंबर है इसलिए वो लोग कांग्रेस पार्टी में ज्वाइन नहीं कर सकते वो के लेट किया है बीजेपी ज्वाइन करके हम स्टेट में पेमा खांडू लीडरशिप में इतना बीजेपी के इतना डेवलपमेंट अच्छा से लेके आ रहा है इसलिए मैं बीजेपी ज्वाइन करने जा रही हूँ মহানগৰীত এলিভেটেড কৰিডৰ মুকলি কৰি নিজে গাড়ী চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ কাষত বহিল পত্নী ৰিণিকী ভূঞা শৰ্মা আজি ভূটনাথৰ পৰা মাছখোৱালৈ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এলিভেটেড কৰিডৰ আৰু এয়া আমি দেখুৱাইছোঁ আপোনালোকক এটা বিশেষ দৃশ্য চুপাৰ প্ৰাইমত আজি মুখ্যমন্ত্ৰীয়ে নিজে গাড়ী চলালে কাষত পত্নী ৰিণিকী ভূঞা শৰ্মাক বহুৱাই ল'লে আৰু কাষত পত্নীক বহাই তেওঁৰ গাড়ী চলোৱাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে এখন বগা ৰঙৰ বিশেষ গাড়ী আৰু সেই গাড়ীখনতেই কাষতে পত্নীক বঢ়াই তেওঁ নিজেই চলাই লৈ গ'ল আৰু পিছত অশোক সিংঘাল গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালক গুৱাহাটী দেখিবলৈ পোৱা গ'ল এইখন নতুন এলিভেটেড কৰিডৰ আৰু এই নতুন পথেদিয়েই আজি মুখ্যমন্ত্ৰীয়ে গাড়ী চলালে আগে পিছে তেওঁৰ এছপৰ্ট বাহন আনকালে তেওঁৰ চালকে গাড়ী চলায় কিন্তু আজি তেওঁ নিজেই গাড়ী চলোৱা এই দৃশ্য দেখিবলৈ পোৱা গ'ল আমি পুনৰ সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ মুখ্যমন্ত্ৰীৰ কাষত বহিল পত্নী ৰেণিকী ভা শৰ্মা পিছৰ ছিটত বহিল অশোক সিংঘাল আৰু তাৰ পাছত মুখ্যমন্ত্ৰীয়ে গাড়ীখন নিজেই চলাই যোৱাৰ দৃশ্য দেখিবলৈ পোৱা গ'ল আৰু গাড়ী চলোৱাৰ পৰত তেওঁক এজন লোকে আহি এখন গামোচাও পিন্ধাই দিলে এয়া মুখ্যমন্ত্ৰীৰ গাড়ী চলোৱাৰ দৃশ্য বৰ্তমান আমি আপোনালোকক দেখুৱাইছোঁ মহানগৰীৰ এলিভেটেড কৰিডৰ মুকলি কৰি নিজেই গাড়ী চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ কাষত বহিল পত্নী ৰিণিকী ভূঞা শৰ্মা ভোটনাথৰ পৰা মাজখালৈ মুখ্যমন্ত্ৰীয়ে যিহেতু এই ইণ্ডিভেটেড কুহিডৰ পূজা পাৰ্বণৰ জৰিয়তে মুকলি কৰিলে ফিটা কাটিলে আৰু তাৰ পাছত তেওঁ নিজে গাড়ী চলোৱাৰ দৃশ্য দেখা গ'ল বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতে থৰকা ছুটি হেৰাইছে বিৰোধীৰ বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ অতদিনে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধী ঐক্যই ৰাতিটোৰ ভিতৰতে সলাইছে সুৰ শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যোজা কৰা বুলি চৰ্চাই গৰম কৰিছে ৰাজনৈতিক বাতাবৰণ ইপিনে লখিমপুৰত পুনৰ প্ৰদান বৰুৱাক প্ৰাৰ্থিত্ব দিয়াত উৎফুল্লিত হৈ পৰিছে লখিমপুৰ বিজেপিৰ নেতাকৰ্মীসকলৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনে মোৰ লগত লখিমপুৰৰ বিধায়ক মানৱ ডেকা মানৱ ডেকাৰীত ঘোষণা হোৱাৰ পিছত লখিমপুৰ লখিমপুৰ আৰু লুৰিণজ্যোতি গগৈ কালি এটা অলপ হাস্যকৰ কথা হৈছে যে মই আমাৰ জিলা সভাপতি ফণীধৰ বৰুৱা ডাঙৰীয়াই কৈছে যে জগদীশ ভূঞা ডাঙৰীয়াই তেখেতক ফোন কৰিছে আৰু সহায় বিচাৰিছে এইটো গোটেই হাস্যকৰ কথা যে ইমান লম্ফ জম্ফ কথা লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ভূপেন বৰদ ডাঙৰীয়াই টিভিত কয় যে তেওঁলোকৰ এলায়েন্স ইমান শক্তিশালী আৰু আজি লৰিণজ্যোতি ডাঙৰীয়াই ইয়াত ইলেকশ্যন খেলিবলৈ বিচাৰি বিজেপিৰ জিলা সভাপতি বা সহায়ে বিচাৰিবলৈ গৈছে তাতকৈ হাস্য কৰাৰ নিলজ্ঞকৰ কথা মই ভাবোঁ ৰাজনীতিত নাথাকে দ্বিতীয়তে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া উঠি অহা এজন যুৱক ভাতৃ প্ৰতি তেওঁৰো উজ্জয় ভৱিষ্যত আমি কামনা কৰোঁ কিন্তু তেওঁ এই যে লখিমপুৰৰ যদি পাক চক্ৰত পৰে তেতিয়া চিকিউৰিটি ফৰফিট হ'ব আমানতৰ ধন বাজেয়াপ্ত হোৱা বুলি যদি অসমীয়াত কয় ইয়াতে কোনো স্ক'প নাই কাৰণ প্ৰধান বৰুৱা এজন যথেষ্ট সংবেদনশীল চেঞ্চিটিভ ৰাজনীতিবিদ পাব্লিকক আপুনি নিজেই জানে সাংবাদিক হিচাপে যে পাব্লিকৰ লগত তেওঁ কেনেকে জড়িত যোৱাবাৰ যিমান ভোট পাইছে এইবাৰ তাতকৈ বেছি ভোট পায় তেওঁ ইলেকশ্যন জিকিব আৰু লুৰিণজ্যোতি গগৈ যদি সঁচাকৈ তেওঁ ৰাজনৈতিক ভৱিষ্যত ভালকৈ বিচাৰিছে এতিয়া মই তেওঁক অনুৰোধ জনাম যে তেওঁ ধুবুৰীত ইলেকশ্যন খেলক ধুবুৰীত এনেও এতিয়া কংগ্ৰেছৰ হেৰি হৈছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া বা কংগ্ৰেছে যিসকল সন্মানীয় মিয়াৰ ওপৰত ভিত্তি কৰি এতিয়া ৰাজনীতি কৰি আছে বিপুল ভোট পোৱাৰ সম্ভাৱনা আছে ধুবুৰীত গতিকে লুৰিণজ্যোতি ডাঙৰীয়া ধুবুৰীত চুইচ কৰিলে ভাল হ'ব কাৰণ ইতিমধ্যে তেওঁ ধুবুৰীত পদযাত্ৰা চদয যাত্ৰা আৰম্ভণিতে কৰিছে গতিকে সেইটোৱে মোৰ এটা তেওঁৰ প্ৰতি এজন অসমীয়া যুৱ হিচাপে ৰাজনৈতিক ভৱিষ্যত যদি সুৰক্ষিত কৰা চিন্তা কৰিছে ধুবুৰীত ইলেকশ্যন খেলা ভাল লখিমপুৰত তেওঁ যদি ইলেকশ্যন খেলে তেতিয়া মোৰ ব্যক্তিগতভাৱে খুব সুবিধা হ'ব ৰুণ জ্যোতি গগৈ লখিমপুৰত ইলেকশ্যন খেলিলে ব্যক্তিগতভাৱে এইকাৰণে সুবিধা হ'ব যে মই অকল ইলেকশ্যনৰ সেইকেইদিন নিজৰ ঘৰুৱা কাম বা অন্য অন্য কামবিলাকো কৰিব পাৰিম কাৰণ বিশেষ কেম্পেইন কৰিবলগীয়া নাথাকিব কাৰণ সেই দলৰ সেই ক্লাবটোৰ ইয়াত কোনো সংগঠন নাই তাৰ উপৰিও কংগ্ৰেছ যিহেতু এটা আপোনাৰ নেশ্যনেল পাৰ্টি গতিকে কংগ্ৰেছৰ মিনিমাম এটা বুথ লেভেললৈকে সংগঠন থাকে আৰু সেই সংগঠনটো আমাৰ ওচৰত যিমান খবৰ আছে যে লুৰিণজ্যোতি গগৈ দৰে ব্যক্তি যদি ইয়াত কেণ্ডিডেট হয় তেতিয়া সেই মানুহবিলাকেও আমাকহে সহায় কৰিব গতিকে ইয়াতে কোনো স্ক'প নাই বা ইয়াতে তেওঁ ৰাজনৈতিক ভৱিষ্যতৰ কোনো সম্ভাৱনা নাই গতিকে যদি তেওঁ সম্ভাৱনা জাতীয়তাবাদী শিবিৰৰ এজন শক্তিশালী প্ৰাৰ্থী বুলি চৰ্চা হৈ আছে লুৰিণজ্যোতি গগৈ জাতীয়তাবাদী শিবিৰ কেতিয়া হয় তেওঁ যেতিয়া দলটো খুলিছিলে জাতীয়তাবাদী আছিলে যেতিয়া কংগ্ৰেছৰ বুকুত উঠি ললে যেতিয়া কংগ্ৰেছ আঠশজন শ্বহীদ কৰা কংগ্ৰেছৰ পদলেহন কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত তেওঁৰ কোনো জাতীয়তাবাদী কেৰেক্টাৰ নাই তেওঁ একেবাৰে অসম বিৰোধী চক্ৰ কংগ্ৰেছৰ লগত জড়িত হৈছে গতিকে তেওঁৰ জাতীয়তাবাদীৰ কোনো নামটো জাতীয় পৰিষদ কিন্তু গুণ কোনো জাতীয় পৰিষদৰ নাই আঠশজন শ্বহীদ কৰা অসম আন্দোলনৰ সময়ত জাতীয়তাবাদী আন্দোলনক মহিমূৰ কৰা কংগ্ৰেছ দলৰ বুকুচা তথা লুৰিণজ্যোতি গগৈ বা জগদীশ ভূঞা ডাঙৰীয়া আজিৰ দিনত তেওঁলোকে জাতীয়তাবোধ দল বুলি কলে হাস্যকৰ বাহিৰে একো নহয়

সাধাৰণ সম্পাদক আছিলে জিলাৰ গতিকে অকল ফণিধৰ বৰুৱাকে নহয় তেনেকুৱা বিভিন্ন ধৰণৰ মানুহক জগদীশ ভূঞাই ফোন কৰা বুলি আমাৰ ওচৰত খবৰ আছে কিন্তু ফণিধৰ বৰুৱাই যেতিয়া মোক নিজে দেখাইছে তেতিয়া মই মানে তবন মানিলো যে তোমালোকে ইমান ডাঙৰ দল ইমান ডাঙৰ আহ এটা এলায়েঞ্চ কৰিছা আৰু জিকাই দিব লাগে এতিয়া ভাৰতীয় জনতা পাৰ্টী সেইটো হ'লে হাস্যকৰ হ'ল কথাটো ইফালে লুৰিণজ্যোতি গগৈক ঘনে ঘনে কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰো সৰ্বানন্দ সোণোৱালৰ ভয়ত ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতিক পলাব লগা হৈছে বুলি কটাক্ষ কৰিলে মন্ত্ৰীজনে ময়ো শুনিছো যোৱাকালি তেওঁ পলাই প্ৰত্যংগ দিব খুজিছে ডিব্ৰুগড়ৰ পৰা লখিমপুৰত ইলেকশ্যন খেলিব খুজিছে আৰু তেওঁলোকৰ দলৰ এজন নেতাই আমাৰ জিলা সভাপতি এগৰাকীক কালি ৰাতিপুৱা ফোন কৰি ৰিকুৱেষ্টো কৰিছে তেওঁলোকক সহায় কৰিব পাৰি নেকি ইমান দিনৰ পৰা কনফিডেঞ্চ দেখাই আছিল জিকিমেই জিকিমেই বুলি হুলস্থুল কৰি আছিল লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নাম শুনি তেওঁ পলাই পত্ৰং দিয়া বুলি আমিও শুনিছোঁ প্ৰেক্টিকেলি কি হয় নাজানো কিন্তু শুনিছোঁ যে আৰু কথাটো যে কনফাৰ্ম কাৰণ আমাৰ জিলা সভাপতিক এ জে পি দলৰ কাৰ্যকৰী সভাপতিয়ে ফোন কৰি পেলাই ৰিকুৱেষ্ট কৰিছে যে আপুনিও আগতে জাতীয়বাদী আছে জাতীয়তাবাদী আছিলে আমি জাতীয়তাবাদী গতিকে আমাক সহায় কৰিব নেকি ইফালে লুৰিণজ্যোতি গগৈক কটাক্ষ কৰিব এৰা নাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই লুৰিণজ্যোতি গগৈক কংগ্ৰেছ প্ৰাৰ্থী যেনহে লাগে বুলিও কটাক্ষ মাৰ্ঘেৰিটাৰ কংগ্ৰেছে লুৰিণ আৰু অখিলক উজনি অসমক লিজত দি থৈছে বুলিও কটাক্ষ কৰে বিজেপিৰ সাংসদজনে মাজৰখিনি গৌৰৱ গগৈ আৰু পৰিয়ালৰ লোকক বা পৰিয়ালক লগতে নামনি অসমক আজমলক দি দিছে লুৰিনে জাতীয়তাবাদৰ কথা কয় কিন্তু কংগ্ৰেছৰ টিকটতহে খেলিবলৈ তেওঁ ইচ্ছা প্ৰকাশ কৰিছে কংগ্ৰেছে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক উজনি অসমৰ পাৰ্টটো লিজত দি দিছে অৰ্থাৎ আজি লুৰিণজ্যোতি গগৈ নিজে সিদ্ধান্ত ল'ব পাৰে বা অখিল গগৈ সিদ্ধান্ত ল'ব পাৰে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত খেলিব নে লখিমপুৰত খেলিব নে যোৰহাটত খেলিব অৰ্থাৎ তেওঁৰ কাৰণে গোটেইবিলাক অপেন হৈ আছে তাৰ বিপৰীতে বৰ্ষীয়ান নেতা ঘাটোৱাৰ ডাঙৰীয়াৰ পৰা কোনোবা এজন যুৱ কংগ্ৰেছৰ ল'ৰা লাগে তেওঁলোকে কিন্তু একো মুখেৰে একো ক'বও নোৱাৰে প্ৰাৰ্থিত্বও বিচাৰিব নোৱাৰে অৰ্থাৎ আজিৰ তাৰিখত কংগ্ৰেছ ইমানেই দুৰ্বল হৈছে তেওঁলোকে গোটেই দলটোক এতিয়া লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক উজনি অসমত লিজত দি দিছে আৰু নামনি অসমতো বদুৰ দিনমলাৰ তেওঁলোকে যিটো মিত্ৰতাৰ সূত্ৰে নতুন দিল্লী বা কলিকতাত গোপনে যিখিনি মিটিং কৰে তাৰে ফল আহিব গতিকে সামগ্ৰিকভাৱে কংগ্ৰেছে তিনিটা ভাগত দি দিছে মাজৰটোত গৌৰৱ গগৈ তথা তেওঁলোকে পৰিয়ালে কি সিদ্ধান্ত লয় উজনি অসমত লুৰিণ অখিলে কি সিদ্ধান্ত লয় নামনি অসম বা বৰাকভেলীত বদুৰ দিনমলে কি সিদ্ধান্ত লয় লুৰিণজ্যোতি গগৈ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰো এজন মানুহে হেট্ৰিকত হাৰিব নিবিচাৰিব সেয়ে লুৰিণজ্যোতি গগৈ আঁতৰিব বিচাৰিছে আমাৰ দল সদায় প্ৰস্তুত হৈ থাকে সেইবাবে আমি নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰাৰ্থী ঘোষণা কৰিছো এতিয়া এটা পৰিৱেশ দেখিছো যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছো কোনোবাই এইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে এতিয়া তেখেতসকলৰ কথাটো হ'ল যে তেখেতসকলে এটা সুৰক্ষিত ভোটাৰৰ ওচৰলৈ যাব বিচাৰে যি ভোটাৰ তেওঁলোকৰ বুলি ভাবে মই কাৰো নাম কোৱা নাই কিন্তু তেওঁলোকৰ বুলি ভাবে যে তেওঁলোকৰ ভোটাৰ এইকেইজন হ'ব পাৰে এতিয়া অসমত সুৰক্ষিত ভোটাৰ থকা সমষ্টি তিনিটা হৈছে গতিকে সেই তিনিটাত দৌৰা দৌৰি মানুহৰ চলি আছে তেওঁলোকৰ ভিতৰ হিচাপৰ সুৰক্ষিত ভোটাৰ আৰু বাকী যি এঘাৰটা সমষ্টি এই এঘাৰটা সমষ্টিত মানে কোনো কোনো কাৰণতে তেওঁলোক সুৰক্ষিত নহয় বুলি জানে ভূপেন বৰাক জৌক আখ্যা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আমাৰ প্ৰাৰ্থী ঘোষণা হোৱাৰ পাছত তেওঁলোকৰ দৌৰা দৌৰি লাগিছে এঘাৰটাৰ কথা ভবা নাই বিৰোধীয়ে সুৰক্ষিত বুলি সভা সমষ্টিত তিনিটাক লৈ দৌৰা দৌৰি কৰিছে বিৰোধীয়ে ভূপেন বৰাক মইতো ভাবোঁ যে অসমৰ নহয় ভাৰতবৰ্ষৰ ভাল পলিটিকেল জোকাৰ আৰু তেওঁ কিছুমান যোগ কৰি থাকে এইবিলাক মিডিয়াত বজে মানুহে চাই কেতিয়াবা কবিতা লিখে কেতিয়াবা বিভিন্ন ধৰণৰ যোগ কয় এইবিলাক যোগ চলি থাকে তেওঁলোকৰ তেওঁৰ জোকক লৈ আজিকালি বৰ তেওঁৰ যিটো জোকায়ক সেইটো অলপ আচলতে বৰ ভাল লগা আৰু আমিও সেইবিলাক আনন্দ লৈ থাকোঁ কেৱল মই এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছো কোনোবা ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে ছুপাৰ প্ৰাইমত আৰু বহু খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ